দেখা গৈছে লকডাউনৰ বাবে কৃষকসকলে এফালে নিজৰ উৎপাদিত শাক পাচলি বিক্ৰী কৰিব পৰা নাই, পেলাই দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে, পথাৰতে পচি গৈছে, ফলস্বৰূপে কৃষকসকলৰ মাজত হাহাকাৰৰ সৃষ্টি হৈছে। আনফালে লকডাউনৰ বাবে ঘৰতে আবদ্ধ হৈ থকা সাধাৰণ লোকসকলেও খাবলৈ কিন্তু প্ৰয়োজনীয় শাক পাচলি পোৱা নাই। সেয়েহে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে চৰকাৰৰ কৃষি বিভাগ আৰু যোগান বিভাগক আহ্বান জনাইছো যাতে তেওঁলোকে কৃষকসকলৰ পৰা উৎপাদিত শাক পাচলি সংগ্ৰহ কৰি এটা পৰিকল্পিত ব্যৱস্থাৰ জৰিয়তে যত সামাজিক দূৰত্ব ৰক্ষা কৰা সম্ভৱ হয় মানুহৰ ঘৰে ঘৰে সেই শাক পাচলিবিলাক যোগান ধৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। এনেকুৱা কৰিলে এই দুৰ্যোগৰ সময়ত কৃষকসকলৰ লগতে সাধাৰণ ৰাইজেও যথেষ্ট পৰিমাণে উপকৃত হ'ব। এই সময় খেতি কৰাৰ সময়ত কৃষকসকলে তিৰি ধানৰ খেতি কৰিছে, গুৰু ধানৰ খেতি কৰিছে আৰু খেতি ভাল হোৱাৰ কাৰণে প্ৰয়োজনীয় সাৰ আৰু কীটনাশক দ্ৰব্য প্ৰয়োগ কৰিব লাগে। কিন্তু আমালৈ অহা খবৰ মতে কৃষকসকলে প্ৰয়োজনীয় সাৰ আৰু কীটনাশক দ্ৰব্য কিন্তু তেওঁলোকে লাভ কৰা নাই। এই সময়ত যদি প্ৰয়োজনীয় সাৰ আৰু কীটনাশক দ্ৰব্য খেতি পথাৰত প্ৰয়োগ কৰিব নোৱাৰে, খেতি বেয়া হ'ব আৰু ভৱিষ্যতে ইয়াৰ বাবে কিন্তু খাদ্য সংকটে বা দুৰ্ভিক্ষই কিন্তু দেখা দিব পাৰে। সেইকাৰণে চৰকাৰৰ কৃষি বিভাগ আৰু যোগান বিভাগ আমি আহ্বান জনাইছো যাতে কৃষকসকলে তেওঁলোকৰ খেতি পথাৰত প্ৰয়োগ কৰাৰ কাৰণে প্ৰয়োজনীয় সাৰ আৰু কীটনাশক দ্ৰব্য লাভ কৰে, তাৰ কাৰণে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক। আমালৈ অভিযোগ আহি আছে অত্যাৱশ্যকীয় সামগ্ৰীৰ ক্ষেত্ৰত বিশেষকৈ একাংশ অসাধু ব্যৱসায়ী আৰু গেলামালৰ দোকানীয়ে চাউল দালি এইবিলাকৰো কিন্তু অত্যাধিক মূল্য ৰাইজৰ পৰা সংগ্ৰহ গ্ৰহণ কৰি আছে। এই বিপদৰ সুবিধা গ্ৰহণ কৰি তেওঁলোকে এনেকুৱা ধৰণে সাধাৰণ ৰাইজক যাতে লুণ্ঠন কৰিব নোৱাৰে তাৰ কাৰণেও চৰকাৰৰ যোগান বিভাগে আমি আহ্বান জনাইছো এই ক্ষেত্ৰত তেওঁলোকে সতৰ্কতা অৱলম্বন কৰি তেওঁলোকে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক, সেই দাবীটোও আমি উত্থাপন কৰিছো।